जनायाव खमैबो 5 कौटि रांनि लामा बेखेवनाय बिथांखि बेखेवदों लखिमपुर जिल्लानि एमपि प्रदान बरुवाया फिथा हासनानै लामा बानायनायनि हाबाफारिखौ बेखेवनानै होयो बे बेखेवनाय लामाया गासै 5 किल'मिटार जान्थायनि लामा जागोन जनाय मुखुमानि खुलि थिनियालि 515 नं राजा लामानिफ्राय जनायसिम थांनाय लामाखौ बानायनो थाखाय लखिमपुर लोकसभानि एमपि प्रदान बरुवाया आरो जनायनि बिजाथि भुवन फेगुवा बेखेवनानै होयो कौटि रांनि बाजेटजों बानायनो लानाय लामाखौ बेखेवनानै बिथाङा बुंदों बे लामाया गोबाव बोसोरनिफ्रायनो सुबुंफोरखौ जेंना गोनां खालामबोदों आरो फैगौ समनिफ्राय ओनसोलनि सुबुंफ्रा हान्थामेलानि मोजां खाबुखौ मोनगोन होननानै फोरमायो পথটো এইটো খুব এটা গুরুত্বপূর্ণ পথ জোনাই নহলে জোনাই রাষ্ট্রীয় ঘাইটোর বাদে জোনাই মহকুমাটোত এই ভিতরুয়া অঞ্চলত ডাঙর পথ নাছিলে এই পথটো এতিয়া জোনাই টাউনটোর এক্সপানশন বলে ধরে লোক আপনাদের ইয়ারপা একদম বাহির জোনালেকে যাব বাহির জোনায়ের পর আকৌ মেইন জোনাই বজারলেকে এক চকর পথটো হবগৈ এই প্রথম পর্যায়ত কিন্তু এই বাহির জোনালেকে হয়ে যাব এই এইটো তারপর ইয়ার মাজতে আকৌ 4 লেনটো যাব আপনি ভাবি চাও জোনায় তারপরে টাউনটো আপনি ইয়ারলেকে এক্সপান হয়েছে বলে আজির আপনি ধরব পারে আর এখানে আমি আশা রাখিছো জোনায় মহকুমাটো বহু পুরোনো মহকুমা আগত ইয়াতে আমি ডেভেলপমেন্ট বলে খুব স্লো হয় কিন্তু এটা যেটা তীব্রগতি ডেভেলপমেন্ট হব আপনাকেও ভাবি নয় তার মানে এনেকা ডেভেলপমেন্ট হব এটা এই পথবুর ডেভেলপ হওয়ার কারণে ইয়াত এটা 5.5 কোটি এনেকে আপগ্রেডেশন এটা এটা আপগ্রেডেশন হয় তারপর 4 লেনটো হব কুলিগাঁওয়ের পরা বাহির জোনাইলেকে যাওয়া আপগ্রেডেশন রাস্তাটো বিধায়ক ডাঙরিয়া আর আমি আহি হব আরম্ভ করলো জোনাইৰ কাৰণে বহুখিনি ভাল খবৰ আছে এটা হৈছে 4 লেনটো এবাৰ জোনাইৰ পৰা আৰম্ভ হ'ব NH15 তো সেইটো এটা আমাৰ জোনাইবাসীৰ কাৰণে ভাল আৰু এই 4 লেনৰ কাম আমাৰ চুকাফা তিনিআলি ঠেক হ'ব যিটো ডিব্ৰুগড় 4 লেনৰ লগত এইটো স্থাপন হ'ব আৰু এটা কথা যে আমি 23 চনৰ শেষৰ ফাললৈকে পাচিঘাট লাইনটো খুলি ইয়াৰ পৰা বহি জগতৰ লগত যোগাযোগৰ কাৰণে বহুখিনি ট্ৰেইনৰ আমাৰ প্লেনিংটো আছে কিবা কাৰণত টেণ্ডাৰ আকৌ ৰি হৈছে বুলি কিবা এটা খবৰ পাইছোঁ এইটো ভাল লগা নাই কিন্তু কৰিবলগীয়া হ'লেতো ৰি টেণ্ডাৰ হ'ব লাগিব তো 23ৰ ভিতৰত তেতিয়া আমাৰ ইলেক্ট্ৰিক ট্ৰেইনো আমাৰ ইয়ালৈকে হৈ যায় আৰু বহুখিনি ট্ৰেইনো আমি পাচিঘাটৰ পৰা আৰম্ভ কৰিলে তেতিয়া জোনাই চিলাপথাৰ তালাম চিমেনচাপৰি এই অঞ্চলবিলাক বাদ নপৰাকৈ ট্ৰেইনৰ যোগাযোগটো স্থাপন হ'ব এইকেইদিন মিছন বসুন্ধৰাৰ কাৰণে আমি বিশেষভাৱে উদ্যোগ লৈ আছোঁ আৰু ময়ো জোনাইবাসী সকলো ৰাইজক অনুৰোধ জনাইছোঁ যে তেখেতসকলে আগবাঢ়ি আহক যিসকল জনজাতীয় লোক আগতে 8 বিঘাকৈ মাটি পাই আছিলে কিছু মাটি এতিয়াও পট্টা কৰিবলৈ বাকী আছে এই সুযোগতে তেওঁলোকে 50 বিঘালৈকে মাটিখিনি পট্টা কৰিব পাৰিব তো তাৰ কাৰণে মই তেখেতসকলক আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ পি এম কিষাণৰ ক্ষেত্ৰতো আমাৰ জোনাইত বহু খেতিয়কক আমি এতিয়াও সুযোগ দিবলৈ বাকী আছে তো এইখিনি ক্ষেত্ৰতো তেখেতসকলকো আগবাঢ়ি আহিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ ধান ক্ৰয় কৰাৰ কাৰণে আমাৰ এতিয়া জোনাইলৈ এটা চেণ্টাৰ আহিব ধান ইতিমধ্যে আমাৰ জিলাখনত যথেষ্ট কিনি আছোঁ থবলৈ জেগা নাই কিন্তু আমাৰ 33,000 মেট্ৰিক টন যি লক্ষ্য আছে এই লক্ষ্যটোত আমি উপনীত হ'ম ৰাখিবলৈ জেগা নাই 2 এদিন ৰাইজে ধানখিনি বিকি নকৰি ঘৰতে ৰাখক আমি কিন্তু ধানখিনি চৰকাৰৰ ফালৰ পৰা সেইখিনি কিনাৰ ব্যৱস্থাটো আমি কৰিব পাৰিম তো সেইকাৰণে এই কামবিলাকো আমাৰ সমান্তৰালভাৱে আমাৰ জিলাখনত জোনাইত এইখিনি চলি আছে তো মই ভাবোঁ আপোনালোকৰ মাধ্যমৰ জৰিয়তে এইখিনিও যাতে জনসাধাৰণে পায় বিশেষকৈ মিছন বসুন্ধৰা পি এম কিষাণ পেডি প্ৰকুৰমেণ্ট এই কথাবিলাক আপোনালোকেও অলপমান পাব্লিচিটি কৰিলে ভাল হ'ব আৰু ৰাইজ বহুত বেছি উপকৃত হ'ব বুলি ভাবোঁ